ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ সজাগতামূলক চাইকেল ৰেলী দুই ব্যক্তিৰ। ডিব্ৰুগড়ৰ চল্টব্ৰুক একাডেমীৰ অধ্যক্ষ ৰঞ্জিত বৰুৱা আৰু উদ্যোগপতি তথা সমাজকৰ্মী বিদিত আগৰৱালে আৰম্ভ কৰা এই ৰেলীৰ মূল উদ্দেশ্য হ'ল পৰিৱেশ সংৰক্ষণ আৰু শিক্ষাৰ ক্ষেত্ৰত অভিভাৱকৰ মানসিকতাৰ পৰিৱৰ্তনৰ সজাগতা। ৰেলী কৰা ব্যক্তি দুগৰাকীয়ে কয় যে এয়া এক সজাগত যাত্ৰা। চাইকেল চলোৱাটো স্বাস্থ্যৰ বাবে উপকাৰী, তদুপৰি চাইকেল চলালে কোনো দূষিত বায়ু নিৰ্গত নহয়। আমি অসমত যদি সপ্তাহত এটা দিনো চাইকেল চলাওঁ, তেন্তে ভৱিষ্যতলৈ পৰিৱেশ সংৰক্ষণত ই এক ভূমিকা গ্ৰহণ কৰিব। আনহাতে একাংশ অভিভাৱকে নিজ সন্তানক হেঁচা দি ডাক্তৰ, ইঞ্জিনিয়াৰ আদি পঢ়ুৱাবলৈ বিচৰাটোৱে সন্তানৰ মানসিকতাত বিৰূপ প্ৰভাৱ পেলায় বুলি ব্যক্ত কৰি তাৰ পৰিৱৰ্তে সন্তানটিক নিজ ইচ্ছা অনুযায়ী পঢ়া শুনা কৰিবলৈ স্বাধীনতা প্ৰদান কৰাৰ ক্ষেত্ৰত অভিভাৱকসকলক সজাগ কৰিবলৈও এই ৰেলী বাহিৰ কৰা হৈছে বুলি জানিব দিয়ে। উল্লেখ্য, আজি কাজিৰঙাত উপস্থিত হোৱা চাইকেল আৰোহী দুগৰাকীক NRL NRD ষ্টেচনৰ তৰফৰ পৰা আদৰণি জনাই স্বত্বাধিকাৰ অনিমেষ শইকীয়াই। চাইকেলেৰে আমি একচুৱেলি ডিব্ৰুগড়ৰ পৰা কাজিৰঙালৈ আহিছোঁ। আজি আমাৰ দ্বিতীয় দিন। প্ৰথম দিনত আমি যোৰহাটত থাকিলোঁ, আজি যোৰহাটৰ পৰা আমি কাজিৰঙাত থাকিম, কাইলৈ গৈ পেলাই আমি মৰিগাঁৱত থাকিম, তাৰপিছত গৈ গুৱাহাটী পামগৈ। আমাৰ মুখ্য উদ্দেশ্যটো হৈছে যে আমি যিমান সম্ভৱ হয় আমি পেট্ৰল ডিজেল কম ইউজ কৰি চাইকেল চলাব লাগে। চাইকেলৰ বহুত প্ৰফিট আছে। আমাৰ প্ৰথম কথাটো হ'ল আমাৰ এনভাইৰনমেণ্ট, আমাৰ পৰিৱেশটো ভাল হ'ব। আৰু দ্বিতীয়তে হ'ল যে আমি নিজে চাইকেল চলালে আমাৰ নিজৰ স্বাস্থ্যৰ প্ৰতিও বহুত যত্ন লোৱা হ'ব। আৰু আমি যদি সকলোৱে তেনেকৈ চাইকেল চলাব লওঁ, গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ বা ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ বা কাজিৰঙাৰ পৰা গুৱাহাটীলৈ চাইকেল লৈ অহা যোৱা কৰি কাম কৰাটো পচিবল নহয়। কিন্তু সৰু সুৰা কাম যিখিনি হয় 10 কিলোমিটাৰ 15 কিলোমিটাৰ ভিতৰতে আমি ডে টু ডে লাইফৰ যিখিনি কাম হয় সেইখিনি যদি আমি চাইকেল দি কৰিব পাৰোঁ আমাৰ তেতিয়াহ'লে বহুত ভাল হয়। আপোনালোকে এতিয়া কিমান কিলোমিটাৰ বাট অতিক্ৰম কৰিলে আৰু কলৈ যাব? হ্যাঁ, এতিয়াতো আমি কালি কৰিলোঁ 140 কিলোমিটাৰ, আৰু আজি এতিয়া 80 কিলোমিটাৰ আহিলোঁ, আজি আৰু 50 কিলোমিটাৰ যাম। গতিকে আজি তাতে শেষ হ'ব, কাইলৈ আকৌ তাৰপৰা মৰিগাঁওলৈকে যাম, প্ৰায় 100 কিলোমিটাৰ হ'ব, তাৰপিছত আকৌ মৰিগাঁৱৰ পৰা আমি গুৱাহাটীলৈ যামগৈ। আৰু ইয়াৰ লগতে মই আৰু এটা কথা ক'ব বিচাৰোঁ, বিশেষকৈ অভিভাৱকসকলক, যে তেখেতসকলক সন্তানে যি হ'ব বিচাৰে তাকে হ'বলৈ দিব লাগে। সিদ্ধান্তটো সন্তানক ল'ব দিব লাগে, তোমাক কি হ'ব ভাল লাগে, আৰু তাৰপিছত পেৰেণ্টছে মাক দেউতাকে তাক সমৰ্থন জনাব লাগে। কাৰণ অকল ডক্টৰ আৰু ইঞ্জিনিয়াৰ পৃথিৱীত নহয়, ডক্টৰ ইঞ্জিনিয়াৰ পঢ়িবৰ কাৰণে আমি বহুত অভিভাৱকে দেখা যায় যে সন্তানক ডক্টৰ ইঞ্জিনিয়াৰ পঢ়িবৰ কাৰণে হেঁচা দিয়ে, যাৰ কাৰণে গৈ ল'ৰা ছোৱালী বহুত ল'ৰা ছোৱালী ছুইচাইডো কৰে। গতিকে ল'ৰা ছোৱালী এতিয়া মেট্ৰিকৰ পৰীক্ষা আহি আছে, 12 পৰীক্ষা আহি আছে, গতিকে মই ক'ব বিচাৰোঁ যে তেখেতসকলক ভালকৈ পঢ়িবলৈ দিয়ক, তাৰপিছত সিহঁতক সোধক কি কৰিব মন আছে, যি কৰিব মন আছে তেওঁলোকক তাকে কৰিব দিয়ক, তেওঁলোকে সহায় কৰক। হয়, ডিব্ৰুগড় চাইক্লিং ক্লাবৰ সঞ্জীৱ বৰুৱা ছাৰ, যিজন ৰঞ্জিত বৰুৱা, যিজন চল্টব্ৰুক একাডেমীৰ অধ্যক্ষ, লগতে বিদিত আগৰৱাল, এজন প্ৰখ্যাত উদ্যোগপতি ডিব্ৰুগড়, দুয়োজন চাইকেল লৈ এটা উদ্দেশ্যৰে ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ গৈছে। কাজিৰঙাত তেখেতসকলক স্বাগতম কৰিবলৈ পাই আমি নিজকে সুখী অনুভৱ কৰিছোঁ। তেখেতসকলৰ সেই যি উদ্দেশ্য সেই উদ্দেশ্য সফল হওক। আজিৰ এই প্ৰদূষণৰ সময়ত চাইক্লিংটো অকল স্বাস্থ্যৰ কাৰণেই নহয়, ব্যক্তিগত স্বাস্থ্য বুলিয়ে নহয়, সমাজখনৰ স্বাস্থ্য আৰু পৰিৱেশৰ কাৰণেও খুব অনুকূল এটা ব্যৱস্থা। চাইক্লিং কৰাটো এটা ভাল পদক্ষেপ বুলি এতিয়া মানৱ সমাজে আদৰি লৈছে, আৰু এই চাইক্লিঙক তেখেতসকলে মানৱ সমাজত, আমাৰ বিশেষকৈ অসমত ইয়াক সমাদৰ লাভ কৰিবৰ কাৰণে তেখেতসকলে এই যিটো ব্যৱস্থা, সেই ব্যৱস্থাৰ বাবে তেখেতসকলক ধন্যবাদ জনাইছোঁ। আৰু
আমাৰ বৰুৱা ছাৰে যিটো উদ্দেশ্য লৈ এই যাত্ৰাটো কৰিছে, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ মনোবৈজ্ঞানিক দিশটোৰ প্ৰতি তেখেতে লক্ষ্য ৰাখিবলৈ অনুৰোধ জনাইছে অভিভাৱকসকলক, যাতে অভিভাৱকসকলে ল'ৰা ছোৱালীবিলাকক জোৰ জবৰদস্তি কৰি অকল ডাক্তৰ ইঞ্জিনিয়াৰে নবনায়, নহয় জানো ছাৰ? হয়, তেখেতসকলৰ ব্যক্তিগত অনুভূতিৰ প্ৰতি লক্ষ্য ৰাখি যেনেধৰণে জীৱনটো যাপন কৰিব বিচাৰে ছাত্ৰ ছাত্ৰীসকলক, যাতে সেই সময়কণ, সেই সমাজখনৰ সেই ব্যৱস্থাখন যাতে আমি দিব পাৰোঁ, তাৰ বাবে ছাৰে অনুৰোধ জনাইছে। বিখ্যাত এটা প্ৰতিষ্ঠানৰ শৈক্ষিক অনুষ্ঠানত তেখেত যিহেতু অধ্যক্ষ, তেখেতে ছাত্ৰ ছাত্ৰীসকলক খুব ওচৰৰ পৰা পায়, এতেকে তেখেতে সেই মনোবৈজ্ঞানিক দিশটোৰ ওপৰত নিশ্চয় ছাৰৰ যথেষ্ট জ্ঞান আছে। আৰু ছাৰৰ লগত যথেষ্ট সময় মই কথা পাতিলোঁ, কথা পাতি মই এটা কথাই গম পালোঁ যে ছাত্ৰ ছাত্ৰীসকলক আমি সেই স্পেচটো দিব লাগে নিজৰ কামখিনি কৰিবলৈ, নিজৰ অনুভূতিখিনি প্ৰকাশ কৰিবলৈ, তাৰ পাছত যি হ'বলৈ মন যায় তেখেতসকল হওক, সেইখিনি যাতে অভিভাৱকসকলে বুজি পায়, তাৰ বাবে ছাৰে অনুৰোধ জনাইছে। আৰু তেখেতসকলৰ এই যাত্ৰাৰ সফলতা মই কামনা কৰিছোঁ, আৰু ভৱিষ্যতেও যাতে তেখেতসকলক আমাৰ সমাজত পাওঁ, তাৰ বাবে মই তেখেতসকলক আদৰণি জনাইছোঁ আৰু কৃতজ্ঞতা জনাইছোঁ।